ৰিংখাপক ঘটনাৰ মাজতে কাৰ্বি স্বায়ত্ত শাসিত পৰিষদৰ চলিছে নিৰ্বাচনী প্ৰচাৰ। 8 জুনত নিৰ্বাচন, 8 জুনৰ নিৰ্বাচনলৈ ককালত টঙালি বান্ধিছে শাসক বিৰোধীয়ে। 4 দিনৰ মাৰাথন প্ৰচাৰ সামৰি কাৰ্বি পাহাৰৰ পৰা উভতি আহিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। কেইবাখনো সভাতে অংশগ্ৰহণ কৰিছে, ৰাইজৰ ওচৰলৈ গৈছে আৰু এই ধৰণে শাসক বিৰোধীৰ এতিয়া অন্তিম প্ৰস্তুতি, অন্তিম কেম্পেইনিং চলিছে। বিপৰীতে নিৰ্বাচনলৈ 3 দিন থাকোঁতে পাহাৰ দখল কৰিবলৈ শেষ চেষ্টা দিছে কংগ্ৰেছ সভাপতি ভূপেন কুমাৰ বৰাই। ভূপেন বৰায়ো চলাই গৈছে নিৰ্বাচনী কেম্পেইন। আৰু এই মুহূৰ্তত আমি আপোনালোকক এই গোটেই পৰিৱেশ সম্পৰ্কে আৰু অধিক জনাম। আমি জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে সংযুক্ত হৈছো। বিপুল, এই মুহূৰ্তত ক'ত উপস্থিত আছে আৰু 8 জুনৰ এই নিৰ্বাচনী যুঁজৰ বাবে শাসক বিৰোধী সকলো সাজু হৈছে? মুখ্যমন্ত্ৰী তাত কেইবাখনো একেলেথাৰিয়ে কেইবাখনো তেওঁ কেম্পেইনিং সভাত তেওঁ অংশগ্ৰহণ কৰিলে, হাই ভল্টেজ কেম্পেইনিং চলালে আৰু তাৰপিছত এইবাৰ ভূপেন বৰায়ো নিৰ্বাচনী কেম্পেইন চলাই গৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে। চাওক গীতাশ্রী, অহা যি 8 তারিখে 8 জুনৰ দিনাখন কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ 26টা সমষ্টিৰ বাবে নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু আপুনি কোৱা ধৰণে যে শাসকীয় দলৰ যি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বা তেওঁলোকৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা আৰু প্ৰায় 50গৰাকী বিধায়ক সাংসদ তেওঁলোকে বিভিন্ন সমষ্টিত তেওঁলোকে নিৰ্বাচনী প্ৰচাৰ চলাই আছে আৰু তাৰ বিপৰীতে যদি প্ৰধান বিৰোধী দল কংগ্ৰেছৰ ফালৰ পৰা সভাপতি তেওঁলোকৰ ভূপেন বৰা আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়াক আমি লগ পাইছোঁ, বাইক লৈছিলোঁ আৰু এইখিনিতে যিখিনি আপুনি অপ্ৰীতিকৰ ঘটনাৰ কথা কৈছে, হয় আমি দেখিছিলোঁ যে সৰুপথাৰ সমষ্টিত তাত আচলতে এইবাৰ বিজেপিয়ে কেণ্ডিডেট চেঞ্জ কৰিছিলে। অভিজ্ঞ ৰাজনৈতিক নেতা জগত সিং ইণ্টিৰ ঠাইত তাত এতিয়া কাদমক তাৰ পৰা টিকট দিছিলে আৰু যোৱাকালি নিশা কোনো দুষ্কৃতিকাৰীয়ে সেই সৰুপথাৰৰ যি তেওঁলোকৰ মণ্ডল কাৰ্যালয় আছে বিজেপিৰ সেই কাৰ্যালয় জ্বলাই দিছিলে সৰুপথাৰ সমষ্টিত। সৰুপথাৰ সমষ্টিটো আচলতে বোকাজান বিধানসভা সমষ্টিৰ অন্তৰ্গত হয় আৰু তেনেক্ষেত্ৰতে যে আপোনাৰ যিয়ে দুষ্কৃতিকাৰীয়ে গোটেই মণ্ডল কাৰ্যালয়টো জ্বলাই দিছিলে তেনেক্ষেত্ৰত তাৰ স্থানীয় বিধায়কগৰাকী অসম বিধানসভাৰ উপাধ্যক্ষ ডাক্তৰ নুমল মমিনে কৈছে যে যি দুষ্কৃতিকাৰী আছে তেওঁৰ উচিত শাস্তি হ'ব লাগিব আৰু সেই দুষ্কৃতিকাৰী আমি ধৰি বান্ধি আমি ধনশিৰ ৰুতুৱাই দিব লাগিব বুলি তেওঁ উদাত্ত কণ্ঠৰে ভাষণ দিছিলে, বাইক ৰাখিছিলে। আৰু আপুনি আন দুটা যি কথা কৈছে যে আমৰেং আৰু কপিলিত যে আপোনাৰ পহু খেদা দিছে বা প্ৰাৰ্থীক, আজি যদি ইয়াত 7 নম্বৰ কপিলি সমষ্টি আছে বা ইয়াত আমৰেং সমষ্টি আছে, এই সমষ্টিবিলাকত আপোনাৰ কপিলি সমষ্টিৰ যি বিজেপিৰ প্ৰাৰ্থী হৈ গ'ল পৱন কুমাৰ আৰু আনটো সমষ্টিত ৰীণা তেৰাংপি আমৰেঙৰ প্ৰাৰ্থী, কিন্তু আমি দেখিছিলোঁ যে ইয়াত তেওঁলোকৰ কাৰণে মুখ্যমন্ত্ৰীয়ে সভা অনুষ্ঠিত কৰিছিলে কপিলিত আৰু বহু ধৰণৰ প্ৰজেক্টৰ কথা হাৱাইপুৰৰ পৰা কপিলিলৈকে বা ইয়াত মাইলুৰ পৰা যিটো এটা মূল ৰাস্তা সেই ৰাস্তাৰ কথাও কৈছিলে, কিন্তু যোৱাকালি যি কপিলিত আপুনি অপ্ৰীতিকৰ ঘটনা হোৱা বুলি কৈছিলে, গতিকে আমি যিহেতু এতিয়া বৈঠালাংছু বিধানসভা সমষ্টিৰ অন্তৰ্গত এই ঠাইত উপস্থিত আছোঁ, গতিকে মই মোৰ লগত ইয়াত কেইবাজনো লোক উপস্থিত আছে, তাৰ ভিতৰতে এজন যুৱ নেতা তেওঁ উপস্থিত আছে। কালি কপিলিত ক'ৰবাত অপ্ৰীতিকৰ ঘটনা পৰিস্থিতি হৈছিল নেকি? কপিলি হোৱাটো হোৱাটো হৈছিলে, হ'লে এইটো এনেইতো ইয়াত আমাৰ সমষ্টিটো পৰাটো পৰে, তথাপি এইটো মানুহটো ইয়াৰ মানুহ নহয় আৰু, সেই বেলেগ ঠাইৰ পৰা মানুহবিলাক কিছুমান কোৱা পাছতে ইয়াতে কিবা খেদা খেদি এনেকৈ কৰিছে আৰু, ইয়াত একচুৱেলি এটা কিবা নহয় আৰু, বেলেগৰ পৰা সেইখিনি ইয়াতে কিবা বেলেগ কি কয় বেলেগ দল পাতিহে মানে ইহঁতক খেদা অঁ বেলেগ মানুহে সমষ্টিক খেদাব দিছে সেইটোৱে। আৰু আমৰেঙৰ এটা ঘটনা হৈছিলে এইটো হয়। বিপুলে আমাক বৈঠালাংছু বৰ্তমান বিপুল উপস্থিত আছে আমাৰ জ্যেষ্ঠ সাংবাদিকগৰাকী। আৰু কাৰ্বি আংলঙৰ যি নিৰ্বাচনী যি কেম্পেইনিং, যি যথেষ্ট হাই ভল্টেজ কেম্পেইনিং হৈছে আৰু এই যি প্ৰচাৰ অভিযান জিতুংকত এই মুহূৰ্তত, সেই বিষয়ে আমাক কিছু দৃশ্য দেখুৱাইছে, কথা পাতিছে। বিপুল, আপোনাৰ সৈতে পুনৰবাৰ সংযুক্ত হৈছোঁ, আমি সংযোগ বিচ্ছিন্ন হৈছোঁ, পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ বিপুল। চাওক ইয়াত আপুনি কপিলিত যিটো ঘটনা হোৱা বুলি কৈছিলে যোৱাকালি পহু খেদা দিছে প্ৰাৰ্থী পৱন কুমাৰক, এই ক্ষেত্ৰত আমাৰ লগত ইয়াত যথেষ্ট ইয়াত যুৱ নেতা উপস্থিত আছে, মই তেওঁৰ মুখৰ পৰা শুনিছোঁ কপিলিত কি ঘটনা হৈছিলে যোৱাকালি, আকৌ এবাৰ কোৱাচোন তুমি। কপিলি কথাটো মানে ইয়াতে কোৱা মানে ইয়াত মিটিং আমি গৈছিলোঁ যে ইয়াত মানুহবিলাক তাত পৰা আহিছিলে বস্তুটো বেলেগ সি সিপাৰৰ নদী সিপাৰৰ পৰা সেই মানুহ কৈ এইখিনি ইয়াত খেদাব আহিছে আৰু বস্তুটো একচুৱেলি কপিলি নহয় নেকি? কপিলি নহয় এইটো মানে একচুৱেলি মানে কপিলিটো মানে থিলজিটো এনে কপিলি হয়, তথাপি হ'লে মানুহকেইটাত কপিলি মানুহ নহয় আৰু। কালি কপিলিত ক'ৰবাত আপোনালোকৰ কেণ্ডিডেটক খেদিছিল নেকি? হৈছে, সেইবোৰ আমাৰ মই নিজে গৈছোঁ, মোৰ নিজৰ লগত মই মোৰতো লগত তৰ্কতৰ্কি হৈ গৈছে, সেই তৰ্কতৰ্কি হোৱা সময়ত মোক আমাক এনেকুৱা কৰিছে মিটিং থাকিব নোৱাৰে বুলি কৈছে আৰু মই কৈছোঁ বোলে ইলেকশ্যনৰ সময়ত কোনো প্ৰাৰ্থীটোতো ইয়াত মিটিং কৰিব পাৰে আৰু আমাৰ হয় চৰকাৰী ঘৰৰ নহয় হয় স্কুল ঘৰৰ নহয় আমি মানুহৰ ঘৰতে কথা পাতিব গৈছিলোঁ, আমাক প্ৰটেষ্ট কৰিছে,
যে ইয়াত মিটিং পাতিব নোৱাৰে বিজেপিবিলাকে এনেকুৱা প্ৰটেষ্ট কৰাৰ সেইটো মই তেতিয়া সিহঁতক ক'লোঁ বোলে আপোনালোকৰ অথৰিটি আছে নেকি ইয়াত মিটিং পাতিবলৈ সেই কথাতে আৰু প্ৰায় আমাৰ কপিল কনষ্টিটুৱেঞ্চিৰ মানুহ নহয় কপিলের মানুষ নহয় সে আন কারবার কোনোবা ঠাইৰ মানুহ এই মুহূর্তে আমি বিপুল আপনার বিদায় লম ধন্যবাদ জ্ঞাপন করছো আমার কিছু পরিবেশ আপনি জানালে বা কথা কিছু আপনি জানালে কার্বি আংলং জ্যেষ্ঠ সাংবাদিক বিপুল বর্মন উপস্থিত আছে খবরবর আমাক জনায় গেছে বিভিন্ন ঠাইত এই ধরনের দেখা গেছে ক্যাম্পেইনিংয়ের মাজত দুই একটা অপ্রীতিকর ঘটনা বা দুই একটা অকনমান এই ধরনের ঘটনা আর তার মাজতে অবশ্যই করবাত মন্ডল কার্যালয় জ্বলাই দিয়া ঘটনাও সংঘটিত হয়েছে আর এই গোটেই সমূহ ঘটনাক লৈ অবশ্যই প্রতিক্রিয়ার সৃষ্টি হয়েছে তার মাজতে অব্যাহত আছে নির্বাচনী ক্যাম্পেইনিং খবর ধারা আমি অব্যাহত রাখিম।